সাংস্কৃতিক ক্ষেত্ৰখনত তেওঁ দিলে জীৱনৰ ৩০টা বছৰ। কিন্তু দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈ তেওঁ আজি অসহায়। গোলাঘাট জিলাৰ ধনখৰি মহকুমাৰ বৰপথাৰৰ এই ব্যক্তিগৰাকীৰ নাম তাপস প্ৰতিম বৰা। ৯০ দশকত দিনেশ গগৈ পৰিচালিত অসমীয়া বোলছবি সূৰ্য তেজৰ অন্য নামত সহ সংগীত পৰিচালক হিচাপে কাম কৰাৰ লগতে প্ৰত্যাহ্বান নামৰ অডিঅ' এলবাম নিৰ্মাণ কৰিছিল, য'ত কণ্ঠ নিগৰাইছিল জে পি দাস আৰু সন্ধ্যা মেননৰ দৰে শিল্পীয়ে। কিন্তু সেই তাপস প্ৰতিম বৰা আজি অসহায়। প্ৰায় ২১ বছৰে দুৰাৰোগ্য ৰোগত ভুগি অহা তাপস প্ৰতিম বৰাই পংগু দেহাৰে মহকুমাটোৰ বহু ছাত্ৰ ছাত্ৰীক গীটাৰ, কীবৰ্ড আদিৰ প্ৰশিক্ষণ দি আহিছে। কিন্তু আৰ্থিকভাৱে জুৰুলা এগৰাকী শিল্পীৰ খবৰ ল'বলৈ আহৰি নাই চৰকাৰী বৰমূৰীয়াৰ। উপায়ন্তৰ হৈ তাপস প্ৰতিম বৰাৰ পত্নী মিনু বৰাই পথৰ কাষত ঘুমটিৰ দোকান দি পোহপাল দিছে পৰিয়ালটো। হয়, মই আপোনাৰ 83 চনৰ পৰাই সংগীতৰ লগত জড়িত হৈ আছোঁ। তাৰপিছতে 95 চনত মই অসুখত ভুগি প্ৰায় এবছৰ বিচনাত থাকিলোঁ। তাৰপিছৰ পৰা লাহে লাহে এই অকণমান কৰিবলৈ লৈছোঁ। এতিয়া সংগীতৰ মই থিয়েটাৰ জগতৰ বিভিন্ন মঞ্চত বগালোঁ, বহুত কিবা কৰিলোঁ, তেনেধৰণে মই চলি আছিলোঁ। এতিয়া বৰ্তমান যিটো অৱস্থাত মই আছোঁ সেই বিষয়টো আপুনি যেতিয়া সুধিছে মই কওঁ, শুনক। এতিয়া যোৱা বছৰৰ লকডাউনৰ পৰা মই আচলতে একেবাৰে নিথৰুৱা হৈ পৰিলোঁ, একদম অৱস্থা বেয়া। যোৱা বছৰ যেন তেন হ'লেও মোৰ বহুত দল সংগঠনে চলালে, এতিয়াও বহুতে মোক সুধিলৈ লোকে বহুত কেইবাজনত কেইবাটাও দল সংগঠনে আহি মোক সহায় সহযোগ আগবঢ়াই আছে। কিন্তু সেয়ে যথেষ্ট নহয়, আচলতে কোনোবা দল সংগঠনে কিবা এটা দিছেহি সেইটো নহয়। তাৰপিছতে মই হেৰিলৈ আহ্বান জনাইছিলোঁ, আমাৰ বিধায়ক মহোদয়লৈ মই আহ্বান জনাইছিলোঁ, আমাৰ বিশ্বজিৎ ফুকন ডাঙৰীয়ালৈ। তেখেতেও দুজনমান মানুহ পঠিয়াইছিলে মোক খৰা খবৰ ল'বলৈ। তাৰপিছতো তেখেতে কেইবাবাৰো আহিম বুলি কৈ মোক ওচৰলৈ আহিব পৰা নাই, কিবা চিকিৎসক সময়ৰ অভাৱ হৈ আছে। এতিয়া বৰ্তমান মোৰ এনেকুৱা অৱস্থা, যিটো অৱস্থাত মোৰ এতিয়া মোৰ মাইকী মানুহে আবেলি সময়ত মানে পকৰি আৰু চপ বনাই পেলাই বিক্ৰী কৰিবলগীয়া অৱস্থা হৈছে, য'ত যিটো বস্তু মই মানে কল্পনাও কৰা নাছিলোঁ। আজি বহুত মানে এইটো আচলতে বুজাব নোৱাৰা এটা মানে হেৰি। আপোনাৰ কোনোবা যদি মোৰ ঘৰলৈ নাহে, মোৰ পৰিস্থিতি যদি নেচায় নেদেখে, মোৰ এনেকৈ কথাত ধৰিব নোৱাৰে। আৰু এনেও মই মানুহটোৱে আপোনাৰ মুখত দেখিলেতো আপোনালোকে কোনেও ধৰিব নোৱাৰে, কাৰণ সেইটো মোৰ স্বভাৱেই। মই কোনেও হতাশ হোৱা নাই আৰু জীৱনত হয়তো হতাশ নহ'মো, সেইকাৰণে হয়তো আপোনালোকে অনুভৱ নকৰিব মোক এনেধৰণে মানে দেখিলে। সেইকাৰণে আহক, মোক চাওকহি, মোৰ পৰিৱেশ পৰিস্থিতি বুজ লওক। এই কথাটো মই পুনৰবাৰ আপোনালোকৰ এই যোগেদিয়েই আপোনাৰ বিধায়ক মহোদয়লৈ মই আহ্বান জনাইছোঁ, এবাৰ আহক, মোক চাই যাওকহি। আৰু বহুত অসুখত ভুগি আছোঁ মই, সেইখিনি বাৰু অসুখ মই যেনেকৈ হওক মোৰ লগৰ বস্তু লগত যাব বুলি ভাবিছোঁ। কিন্তু বৰ্তমান মই চলিব পৰাকৈ মোক কিবা এটা সহায় সহযোগ আগবঢ়াই দিলে, মই এটা স্থায়ী সংস্থাপনৰ বাবে মোক এটা আৰ্থিক সাহাৰ্য যদি আগবঢ়ায়, বিশেষভাৱে মই বিভিন্ন ধৰণৰ হেৰি আঁচনি কৰিছোঁ। এতিয়াও চাইছোঁ মই কেইটামান হাঁহ কুকুৰা পুহি চাইছোঁ, মই সেইখিনিও ধুনীয়াকৈ মানে চম্ভালিব পাৰিম, মোৰ ল'ৰাও পাৰিব, পৰিবাৰেও পাৰিব। তেনেধৰণে মই আগবাঢ়ি যাবৰ কাৰণে ছাগলী তাগলী লৈ এনেকৈ, বাৰীখনো যথেষ্ট ডাঙৰ বাৰী, গতিকে আপোনালোকে এইখিনি সহায় যদি মোক আগবঢ়ায় মই যথেষ্ট মানে সুখী হ'ম। মোৰ হাজবেণ্ড বহুত অসুখীয়া, ওলাই যাব নোৱাৰে, যিটো এটা ইনকম চৰ্চা কৰি আছিল তাৰো বন্ধ হৈ গ'ল লকডাউনৰ কাৰণে। এতিয়াতো উপায় নাই, আমাৰ ঘৰখনো চলাব লাগিব, অসুখীয়া মানুহজনে দৰৱ পাতি পৰা ধৰি লয়। এতিয়া তেনেকৈ বিজনেছ বুলিবলৈ একো মই কৰিব নোৱাৰোঁ। এতিয়া উপায় নাইকৈ মই পকৰি আৰু আলু চপ বিকিয়ে মই ঘৰখন চলাইছোঁ। তেওঁৰ ওপৰত দৰৱ পাতিৰ কথা বহুতখিনি কথা আহি পৰে, তাৰ আমাৰো চৰকাৰে যি একো এটা সুবিধা দিবলৈ বুলিবলৈ নাই, বিকলাংগ যদিও মানুহজন কোনদিনাখনো তেওঁলোকে একো এটা সহায় সহযোগ কৰা নাই। এই দুৰ্ভগীয়া পৰিয়ালটোক সহায় কৰিবনে চৰকাৰে? স্থানীয় বিধায়ক বিশ্বজিৎ ফুকনলৈও দুৰ্ভগীয়া পৰিয়ালটোৰ আহ্বান, সহায় কৰক। সৰুপথাৰৰ পৰা দিবাকৰ বৰা, ৰিপৰ্ট টাইম 8।